হেল্ল' ফ্ৰেণ্ডছ, পৰিচয় বিচাৰি ইউটিউব চেনেলটিলৈ আপোনালোকক সাদৰেৰে স্বাগতম জনাই আজি মোৰ ভিডিঅ'টো আৰম্ভ কৰিবলৈ লৈছোঁ। মই লৈছোঁ 4টা পকা বিলাহী বইল কৰি লৈছোঁ আৰু বাকলিখিনি এৰুৱাই লৈছোঁ ভালদৰে। ভিডিঅ'টো আপোনালোকে স্কিপ নকৰাকৈ শেষলৈকে চাব বুলি আশা ৰাখিলোঁ। আজি মই আপোনালোকৰ মাজত এনে এটা চাটনি বনাই দেখুৱাবলৈ লৈছোঁ। আপোনালোকে চাই থাকিব ভিডিঅ'টো। চাটনিতে আপোনালোকে সোৱাদ পাব, জ্বলা, টেঙা আৰু মিঠা তিনিটা সোৱাদেই পাব। গতিকে চাটনিটো আপোনালোকেও বনাই খাব। মই কেনেকৈ বনাইছোঁ মই দেখুৱাই আছোঁ। বিলাহীকেইটা বইল কৰা বিলাহীকেইটা আপোনালোকে ভালদৰে পিটিকি ল'ব। মই এখন চাকুৰ সহায়ত এনেকৈ কাটি লৈছোঁ, যিহেতু অলপ গৰম আছিল। আৰু গোটেইখিনি ভালদৰে পিটিকি ল'ব এনেকৈ। আৰু ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যিসকলে মোৰ চেনেলত নতুনকৈ চাই আছে তেওঁলোকে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব। এতিয়া বিলাহীখিনি পিটিকা প্ৰায় হৈছে আৰু তাৰপিছত ঠাৰিৰ পিনে যিখিনি গোটা অংশ থাকে সেই গোটাখিনি পিটিকি মই পেলাই দিম। এই চাটনিটো আপোনালোকে ৰুটিৰ লগতো খাব পাৰে বা ভাতৰ লগতো খাব পাৰে। আৰু চাটনিটো আপোনালোকে ষ্ট'ৰ কৰি ৰাখিবও পাৰে। যেতিয়া মন যায় তেতিয়াই খাব পাৰিব। এটা চিচা খোৱাৰ পিছত এটা চিচাৰ বৈয়ামত ভৰাই থৈ দিব আৰু ৰ'দত দি থাকিব মাজে সময়ে এনেকৈ থৈ দিব। আৰু যিসকলৰ ঘৰত ফ্ৰিজ আছে তেওঁলোকে ফ্ৰিজত ৰাখি থ'ব, যেতিয়াই মন যায় তেতিয়া উলিয়াই খাব পাৰিব। এতিয়া মই এয়া খুব ভালদৰে পিটিকি লৈছোঁ। আপোনালোকে মিক্সি গ্ৰাইণ্ডাৰতো গ্ৰাইণ্ড কৰিও ল'ব পাৰে, খুব ধুনীয়াকৈ পিচি ল'ব পাৰে, তেনেকৈ পিচি ল'লেও হ'ব। মই যিহেতু খুব পকা আছিল বিলাহীকেইটা সেইকাৰণে এনেকৈয়ে কৰি লৈছোঁ, পিটিকি লৈছোঁ। এতিয়া প্ৰায় হৈয়ে গৈছে। আৰু ইয়াৰ লগত মোক কি লাগিব আপোনালোকে ভিডিঅ'টোত শেষলৈকে চাই থাকিব আৰু মাজে মাজে আৰু মই বস্তু এড কৰি যাম। এতিয়া লৈছোঁ বিলাহীটো যিহেতু বেছি টেঙা নাই সেইবাবে মই লৈছোঁ কেইটুকুৰামান তেতেলী। আৰু জ্বলাৰ বাবে মই দিম আচাৰৰ পৰা এটা ভোট জলকীয়া দিম। মই ভোট জলকীয়াৰ আচাৰ কৰি থৈছোঁ আৰু এটা গোটা ভোট জলকীয়া আছে ইয়াতে। আৰু জ্বলাৰ পৰিমাণটো আপোনালোকৰ জোখমতে দিব, যদি জ্বলা কম খায় নিদিলেও হ'ব বা যদিহে নাখায় নিদিলেও হ'ব। এতিয়া ফ্ৰাইং পেন এখন লৈ লৈছোঁ আৰু তাতে দি দিছোঁ মিঠাতেল। মিঠাতেলখিনি গৰম হোৱাৰ লগে লগে দি দিছোঁ এচামুচ ক'লা জিৰাখিনি ফটফটকৈ ফুটিবলৈ দিছোঁ। দিয়াৰ লগে লগে পিটিকি লোৱা বিলাহীখিনি দি দিছোঁ। বিলাহীখিনি তেলত দিয়াৰ লগে লগে খুব ভালদৰে এতিয়া তেল আৰু ক'লা জিৰা আৰু বিলাহীখিনি খুব ধুনীয়াকৈ তেলখিনিৰ লগত মিহলাই ল'ম। ভালদৰে হেতাৰে এনেকৈ লৰাই ল'ম। আৰু এই চাটনিখিনি যেতিয়াই তেলত দিয়াৰ পিছত আপোনালোকে আৰু খুব ভালদৰে এনেকৈ লৰাই থাকিব। গেছৰ ফ্লেমটো মিডিয়াম কৰি ল'ব আৰু মাজে মাজে লৰাই থাকিব, এনেকৈ লৰাই থাকিব আৰু যাতে লাগি নাযায়। আৰু পৰাপক্ষত নালাগেই, কিয়নো বিলাহীত যিহেতু পানী থাকে, এনেকৈ পানী ভাৱটো থকাৰ বাবে, আৰু তেল আছে যিহেতু লাগি যোৱাৰ প্ৰশ্নই নুঠে। আপোনালোকে আঁতৰি নাযাব এইখিনি বহাই লৈ। তাৰপিছতে দি দিব, এয়া উতলিবলৈ ধৰিছে, তাৰপিছতে দি দিব এই তেতেলী কেইপিচ দিয়াৰ পিছতো এনেকৈ ভালদৰে মিলাই দিব, হেতা এখনেৰে লৰাই দিব। আৰু জোখমতে দি দিব নিমখ। মই ইয়াত দি দিছোঁ নিমখ জোখমতে এচামুচ দিছোঁ। আৰু ইয়াত দি দিম এচামুচ কাশ্মীৰী ৰেড চিলি পাউডাৰ। ইয়াত মই হালধি ব্যৱহাৰ নকৰোঁ, আপোনালোকেও যদি কৰে অকণমান দিব পাৰে, কিন্তু নিদিলেও হয়, ময়ো দিয়া নাই। এতিয়া এইখিনি খুব ভালদৰে মিলাই থাকিম, লৰাই এনেকৈ মিলাই থাকিম। মই কৈছোঁৱেই যে এইখিনি খুব ভালদৰে লৰাই এনেকৈ মিলাই থাকিব লাগিব। ডাঙৰ সৰু বুলি কথা নাই, সকলোৱে ভাল পায় খাই। আৰু আপোনালোকে জ্বলাৰ পৰিমাণটো মই আগতে কৈছোঁৱেই, জ্বলা যদি নিদিয়েও তেনেহ'লেও কথা নাই, তেনেকৈও ভাল লাগে খাবলৈ। আৰু অলপ চলপ জ্বলা দিলে ভাল লাগে। আৰু চাটনি বুলি ক'লে জ্বলা, টেঙা, মিঠা সকলো সোৱাদ থাকিলে বেছি ভাল লাগে খাবলৈ। মই যিহেতু জ্বলা বেছি খাওঁ সেইবাবে মই ভোট জলকীয়াই দিলোঁ, সেইকাৰণে গোটা জলকীয়া মই ব্যৱহাৰ কৰা নাই। এয়া দেখিছেনে খুব ধুনীয়াকৈ উতলি আছে। আৰু এতিয়া মই
ডাঙৰ কিচমিচ কেইটা আছিল বাবে মই দুটুকুৰা কৰি কাটি লৈছোঁ আৰু আপোনালোকৰ যদি সৰু ইলাইচি কিচমিচ ব্যৱহাৰ কৰে তেনেহ'লে গোটাকৈয়ে দি দিব। ভালদৰে ধুই থৈ দিছিলোঁ এইকেইটা। এয়া চাটনিত কিচমিচ দিলে খুব ভাল লাগে খাবলৈ, মই সেইবাবে দিছোঁ। আৰু আপোনালোকে যদিহে আছে দিব আৰু নহ'লেও কথা নাই। এয়া দেখিছেনে ইমান ধুনীয়াকৈ উতলি আছে আৰু কালাৰটো কিমান ধুনীয়া হৈছে। এতিয়া মই ইয়াত ব্যৱহাৰ কৰিম গুড়। আপোনালোকে চেনিও ব্যৱহাৰ কৰিব পাৰে। আচলতে চেনি দিলে চাটনিটো মানে পনীয়া হ'ব সেইবাবে, আৰু গুড় দিলে গাঢ়া হয় আৰু লগতে কালাৰটো খুব ধুনীয়া হয়। এয়া গুড়খিনি দিয়াৰ লগে লগে গুড়খিনি গলিবলৈ আৰম্ভ কৰিছে। আপোনালোকে গুড় অকণমান টুকুৰা টুকুৰ হৈ থাকিলেও কথা নাই, যিহেতু গৰম পালে গুড় গলিয়ে যায়। এয়া দেখিছেনে চাটনিখিনিত দিয়াৰ লগে লগে গুড়খিনি গলিবলৈ ধৰিলে। এতিয়া গুড়খিনি খুব ভালদৰে মিলাই দিম আৰু গেছৰ ফ্লেমটো মিডিয়াম ৰাখিম। তাৰপিছত এনেকৈয়ে ভালদৰে লৰাই থাকিম। আপোনালোকেও এনেকৈয়ে ঘৰত বনাই খাব, খুব ভাল লাগে খাবলৈ। এয়া লৰাই আছোঁ মই ভালদৰে, এনেকৈয়ে লৰাই আছোঁ। এয়া এতিয়া খুব ভালদৰে উতলিবলৈ দিম। দেখিছেনে উতল অহাৰ লগে লগে কিমান ধুনীয়া লাগিছে দেখিবলৈ। এতিয়া আচাৰৰ পৰা যে মই ভোট জলকীয়াটো দেখুৱাইছিলোঁ, ভোট জলকীয়াৰ আচাৰৰ বটলৰ পৰা সেই ভোট জলকীয়াটোৱে দি দিছোঁ। এইটো এতিয়া ইয়াতে ভাঙি মিলাই দিম। এতিয়া মিঠা আৰু নিমখীয়া হৈ আছিল, এতিয়া আহি গ'ল জ্বলা। একেবাৰে বহুত ভাল লাগে খাবলৈ, একদম মানে দেখিয়েই লোভ লাগিছে আৰু খাওঁ খাওঁ লাগিছে। খাবলৈ যে কিমান ভাল হ'ব, আপোনালোকে খালে বনাই খাব, তেতিয়া টেষ্ট পাব। এতিয়া ফ্লেভাৰৰ কাৰণে মই ইলাইচি 5টামান খুন্দি পেলাই এনেকৈয়ে দি দিছোঁ। এতিয়া এইকেইটাও খুব ভালদৰে মিলাই দিম। ইলাইচি ফ্লেভাৰ হ'লে খুব ভাল লাগে খাবলৈ চাটনিত। এতিয়া চাটনিখিনি প্ৰায় হ'বই আৰু পানীখিনি শুকোৱালৈকে জোখত ৰাখিম। আপোনালোকে যেতিয়া ৰুটিৰ লগত খাবলৈ বনাই সেইটো জোখতে ৰাখিব। মই যিহেতু ভাতৰ লগত খোৱাৰ বাবে বনাইছোঁ। এয়া একেবাৰে গোটা হৈয়ে গৈছে আৰু গাঢ়া হৈ গৈছে, এইটো জোখতে ৰাখি দিম। ফ্ৰেণ্ডছ, ভিডিঅ'টো ভাল লাগিলে প্লিজ লাইক কৰিব আৰু ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ।